नमस्कार এই ভিডিওটোত কপিরাইট আৰু ক্রিয়েটিভ কমন লাইসেন্সৰ বিষয়ে অতি চমুকৈ কিছু ক্ষুদ্ৰ ক্ষুদ্ৰ তথা ইম্পৰ্টেণ্ট কথা আমি আলোচনা কৰিব ওলাইছোঁ। কপিরাইট কি? কপিরাইট বুলি ক'লে আমি সাধাৰণতে কি বুজো? যেতিয়া কোনো এটা বিষয় বা কোনো এটা বস্তু আমি নিজে বনাওঁ, আমি যেতিয়া কোনো এটা বস্তু নিজে ক্রিয়েট কৰোঁ, তেতিয়া সেই বস্তুটোৰ ওপৰত আমাৰ অধিকাৰ থাকে। ধৰক আমি এটা গান লিখিলোঁ বা আমি এখন কিতাপ লিখিলোঁ, এখন উপন্যাস লিখিলোঁ বা এখন ছবি আঁকিলোঁ, তেতিয়া সেইখন কি হয়? আমি নিজে বনোৱা হয়, আমি নিজে ক্রিয়েট কৰা হয়। মোৰ মোবাইলটোৰে যদি মই এখন ফটো তোলোঁ, এখন যদি ফটো ক্লিক কৰোঁ, তেতিয়া সেই ফটোখনৰ ওপৰত কেৱল মাত্ৰ মোৰেই অধিকাৰ থাকিব, আন কাৰোৰে অধিকাৰ নাথাকিব। কাৰণ সেই বস্তুটো আনে বনোৱা নাই, মই নিজে বনাইছোঁ, গতিকে মোৰ অধিকাৰ থাকিব। সেয়াই হৈছে কপিরাইট। আর কপিরাইট হৈছে এটা লিগেল টার্ম। কপিরাইট আমার লিগেলি আমি পাই যাও কপিরাইট। যেতিয়া আমি এটা বস্তু নিজাকে ক্রিয়েট করিম, সেই বস্তুটো ক্রিয়েট করার লগে লগেই সেই বস্তুটোর উপরত আমার কপিরাইট নিজে নিজে আহি যায়। কপিরাইট, পেটেন্ট আর ট্রেডমার্ক আটাইকেইটা বেলেগ বেলেগ বিষয়, আটাইকেইটার মাজতে ডিফারেন্স আছে। কপিরাইট এনেকুৱা এটা বস্তু যেতিয়া আমি লিটারেলি বা ড্রামাটিক বা মিউজিক্যাল বা যিকোনো ধরনের আর্টিস্টিক যেটা আমি কাম কিছুমান করিম, তার উপর আমার কপিরাইট অটোমেটিক আহি যায়। কপিরাইট আমার যে অধিকার, সেয়া আমার অটোমেটিক আহি যায়। আর পেটেন্ট ইজ এ রেজিস্টার্ড রাইট দ্যাট গিভস দি অনার এক্সক্লুসিভ রাইট টু ফিচার্স অ্যান্ড প্রসেসেস অফ ইনভেনশনস। কোনো একটা বস্তু আবিষ্কার করবলৈ বা কোনো একটা বস্তু বিশেষ একটা বস্তু বনাবলৈ, বিশেষ এটা বিষয় বনাবলৈ যেতিয়া আমাৰ অধিকাৰটো ৰেজিষ্টাৰ কৰা হয়, তেতিয়া সেয়া হ'ব পেটেণ্ট। উদাহৰণস্বৰূপে ধৰক আমাৰ ঔষধৰ, আমাৰ মেডিচিনবিলাকৰ যিবিলাক মলিকিউল আছে, সেইবিলাক বনাবৰ কাৰণে কেতিয়াবা কিছুমান বিশেষ একোটা কোম্পানীক সেই পেটেণ্টটো দিয়া যায়। যেতিয়ালৈকে কোম্পানীটোৱে সেই পেটেণ্টটো অপেন কৰি নিদিয়ে, তেতিয়ালৈকে আনে সেই মেডিচিনটো, সেই বিশেষ মলিকিউলটো বা মেডিচিনটো বনাব নোৱাৰে। ঠিক তেনেকুৱা ধৰণৰ ট্ৰেডমাৰ্ক এটা বেলেগ বিষয়। ট্ৰেডমাৰ্ক সাধাৰণতে লগো বা চাইন্সবিলাকৰ লগত সাধাৰণতে জড়িত হৈ থাকে। যিকোনো এটা প্ৰডাক্টৰ বা যিকোনো এটা কোম্পানীৰ বা যিকোনো এটা প্ৰতিষ্ঠান বা অনুষ্ঠানৰ সাধাৰণতে কিছুমান আমি লগো দেখা পাওঁ, আৰু সেই লগোবিলাকত কি হয়, ট্ৰেডমাৰ্ক থাকে। কপিৰাইট নটিচ। কপিৰাইট আমি কেনেকৈ আমি নটিচ কৰা থাকে বা কপিৰাইটটো কেনেকৈ নোট কৰা থাকে বা আমি কেনেকৈ কপিৰাইটটো বুজি পাম, আমি কপিৰাইট যে আছে সেই বস্তুটো কেনেকৈ বুজি পাম। এটা বিশেষ চিম্বল থাকে, এটা চাৰ্কল, চাৰ্কলৰ ভিতৰত এটা চি থাকিব, সেইটো হৈছে কপিৰাইটৰ চিম্বল। সেই চিম্বলটো থাকিলে আমি বুজিম যে তাত কপিৰাইট আছে, নতুবা তাৰ সলনি কপিৰাইট গোটেই শব্দটো লিখা থাকে, নতুবা এব্ৰিভিয়েশ্যনত COPR বুলিও লিখা থাকিব। তেনেকৈ চি, এটা চাৰ্কলৰ মাজত চি চিম্বলটো থকাৰ পিছতে সেই কামটো যেতিয়া প্ৰথম প্ৰকাশ হৈছিল, সেই চনটো লিখা থাকিব, আৰু তাৰ পিছতে গৰাকীজনৰ, সেই বিশেষ বস্তুটোৰ বা ফটোখনৰ বা মিউজিকটোৰ বা তেনেকুৱা উপন্যাসখনৰ যিজন গৰাকী, তেওঁৰ নামটো লিখা থাকিব। কপিৰাইটটো থাকিব, কপিৰাইট বা শব্দটো বা চিম্বলটো থাকিব, তাৰ পিছতে প্ৰথম প্ৰকাশ হোৱাৰ চনটো, তাৰ পিছতে মালিকৰ নামটো। যদি সেইখিনি থাকে, তেতিয়া আমি বুজিম যে সেই মানুহজনৰ যিটো নাম লিখা থাকিব, সেই বিশেষ ব্যক্তিজনৰ তাৰ ওপৰত কপিৰাইট আছে। সাম এক্সাম্পলছ অফ কপিৰাইট ৱৰ্কছ। কেনেকুৱা ধৰণৰ কামত বা কেনেকুৱা ধৰণৰ বিষয়বস্তুৰ লগত কপিৰাইট জড়িত হৈ থাকে, সামান্য মাত্ৰ কেইটামান উদাহৰণ। নভেল, পয়েম, পেৰেগ্ৰাফ, মুভি, চাউণ্ড ৰেকৰ্ডিং, পেইণ্টিং, লিৰিক্স অফ এ চং, কোৰিঅ'গ্ৰাফিক ৱৰ্কছ, এটচেট্ৰা। বিভিন্ন ধৰণৰ কামত কপিৰাইট থাকে, আহিব পাৰে বা আহে, তাৰ ইয়াত এইকেইটা হৈছে এটা উদাহৰণ। হোৱাট ইজ কপিৰাইট ইনফ্ৰিঞ্জমেণ্ট? কপিৰাইট ইনফ্ৰিঞ্জমেণ্ট মানে কি? কপিৰাইট ইনফ্ৰিঞ্জমেণ্ট এনেকুৱা এটা বস্তু বা বিষয় কি হয়, যেতিয়া আমি কোনো এখন বিশেষ ফটো বা বিশেষ এটা বস্তু যেতিয়া আমি তাক কপি কৰি ল'ম, তাৰপিছত সেয়া তাক ইডিট কৰিম, বেলেগক দেখুৱাম, পাৰফৰ্ম কৰিম, নিজৰ নামত তাক প্ৰচাৰ কৰিম, আৰু যেতিয়া আমি তাৰ মালিকজনক, কপিৰাইটৰ যিজন গৰাকী থাকিব, যদি আমি তেওঁক কোনো ধৰণৰ পাৰ্মিশ্যন নলওঁ তেখেতৰ পৰা, তেতিয়া আমি সেইটো কি হ'ব, কপিৰাইট ইনফ্ৰিঞ্জমেণ্ট কৰা বুজাব। উদাহৰণস্বৰূপে আমি গুগলৰ পৰা চাৰ্চ কৰি এখন ফটো লৈ পেলাই সেইখন যদি মডিফাই কৰোঁ, তেতিয়া সেইটো হ'ব কপিৰাইট ইনফ্ৰিঞ্জমেণ্ট, যিটো কৰিব নাপায়। মুভি হলত, চিনেমা হলত গৈ আমি কি কৰোঁ, সাধাৰণতে কিছুমান মানুহে কি কৰে, চিনেমা এখন ৰেকৰ্ডিং কৰি লয়, কৰি লৈ পেলাই সেই ৰেকৰ্ডিং কৰা কপিটো বজাৰত মুকলি কৰি দিয়ে, যিটো পাইৰেচি কৰা বুলি কোৱা হয়। সেইবিলাক হৈছে কপিৰাইট ইনফ্ৰিঞ্জমেণ্ট, যিটো কেতিয়াও কৰিব নালাগে আৰু সেইটো একেবাৰে ইল্লিগেল হয়।
এতিয়া কপিরাইট আর ক্রিয়েটিভ কমন লাইসেন্সর মাজত পার্থক্য কি? ক্রিয়েটিভ কমন্স লাইসেন্সেস অ্যাপ্লাই টু এনি ওয়ার্ক কভার্ড বাই কপিরাইট ল। বাই ইউজিং এ ক্রিয়েটিভ কমন লাইসেন্স ইউ ডোন্ট গিভ আপ ইয়োর কপিরাইট, ইউ স্টিল ওন ইয়োর ওয়ার্ক। ক্রিয়েটিভ কমন্স লাইসেন্সেস ডোন্ট রিপ্লেস কপিরাইট রেজিস্ট্রেশন, দে অ্যাপ্লাই ইন এডিশন টু কপিরাইট। গতিকে ক্রিয়েটিভ কমন লাইসেন্স হল কপিরাইটরে অন্তর্গত একটা বিষয়, কপিরাইটর লগত ওতপ্রোতভাবে জড়িত একটা বিষয়। ক্রিয়েটিভ কমন লাইসেন্সে আমাক কি করে, সেই বিশেষ বস্তুটো বা বিশেষ ফটোখন বা বিশেষ ভিডিওটো ব্যবহার করবলৈ আমাক কিছুমান নীতি নিয়ম দিয়ে। যেতিয়া কপিরাইটর কথা আহিছিল প্রথম প্রথম, তেতিয়া কিছুমান মানুহে এই বিষয়টো ভাল পাইছিল। যেতিয়া মানে ধরক মই এখন ফটো তুলিলো, সেই ফটোখনৰ ওপৰত কেৱলমাত্ৰ মোৰেই অধিকাৰ থাকিব, তাক কোনেও ব্যৱহাৰ কৰিব নোৱাৰিব, এনে ধৰণৰ কথাবিলাক যেতিয়া আহিছিল প্ৰথম প্ৰথম, তেতিয়া কিছুমানে ভাল পাইছিল আৰু কিছুমানে কৈছিল যে ইয়াত শিথিলতাৰ প্ৰয়োজন আছে। আৰু সেই শিথিলতাৰ প্ৰয়োজন আছে বুলি ভাবি পেলাই কিছুমান নীতি নিয়ম বনোৱা হ'ল। সেই নীতি নিয়মবিলাকেই হৈছে ক্রিয়েটিভ কমন লাইসেন্স। তার কেবাটাও বিষয় আছে, কেবাটাও নীতি নিয়ম আছে, কেনেকুৱা ধৰণৰ নীতি নিয়ম আমি ব্যৱহাৰ কৰি পেলাই সেই বিশেষ বস্তুটো ব্যৱহাৰ কৰিম, সেয়াই হৈছে ক্রিয়েটিভ কমন লাইসেন্স। আৰু ক্রিয়েটিভ কমন লাইসেন্স মানেই আমাৰ কপিরাইটটো খৰ্ব কৰা নুবুজায়, ক্রিয়েটিভ কমন লাইসেন্স থাকিলেও তাত আমাৰ নিজৰ কপিরাইট কিন্তু সদায় থাকি যাব। হোৱাট ইজ ক্রিয়েটিভ কমন্স লাইসেন্স? ক্রিয়েটিভ কমন লাইসেন্স প্রোভাইড এন ইজি ওয়ে টু ম্যানেজ দি কপিরাইট টার্মস দ্যাট অ্যাটাচ অটোমেটিকেলি টু অল ক্রিয়েটিভ মেটেৰিয়েল আণ্ডাৰ কপিৰাইট। কপিৰাইটৰ অন্তৰ্গত বিষয়বস্তুবিলাকৰ আমি যিবিলাক ব্যৱহাৰ কৰিব পাৰোঁ নে নোৱাৰোঁ, কেনেকুৱা কণ্ডিশ্যনত ব্যৱহাৰ কৰিব পাৰিম, সেই বস্তুটো আমাক দেখুৱাই দিয়া, আমাক প্ৰভাইড কৰাই হৈছে ক্ৰিয়েটিভ কমন লাইচেন্স। আৱাৰ লাইচেন্সেছ এলাউ ডেট মেটেৰিয়েল টু বি শ্বেয়াৰ্ড এণ্ড ৰি ইউজ আণ্ডাৰ টাৰ্মছ ডেট আৰ ফ্লেক্সিবল এণ্ড লিগেলি চাউণ্ড। আমাৰ যিখিনি ক্ৰিয়েটিভ কমন লাইচেন্স থাকিব সেইবিলাকৰ পৰা আমি কি বুজিম? আমি সেই লাইসেন্সখন দেখিলে বুঝিম যে আমি সেই বস্তুটো রিইউজ কৰিব পাৰোঁ নে নোৱাৰোঁ, কিমানখিনি ফ্লেক্সিবিলিটি আছে। মই ফটোৰে উদাহৰণ দিছোঁ, সেই ফটোখন কিমান বেছি ফ্লেক্সিবল হ'ব, আমাৰ লিগেল বা ইলিগেল কথাবিলাকো আহিব, সেইবিলাক কেনেকুৱা ধৰণে চাব পাৰিম, সেই আটাইবিলাক বিষয় বা বস্তু আমি লাইসেন্সখনৰ জৰিয়তে চাব পাৰিম। ক্রিয়েটিভ কমন লাইসেন্স আছে আমাৰ ছয়টা। ছয়টা ক্রিয়েটিভ কমন লাইসেন্সৰ বিষয়ে আমি এই লাইসেন্সবোৰৰ বিষয়ে আমি জানিব পাৰিম। ক্রিয়েটিভ কমন লাইসেন্স ছয়টা: সিসি বাই, সিসি বাই এস এ, সিসি বাই এন সি, সিসি বাই এন ডি, সিসি বাই এন সি এস এ, সিসি বাই এন সি এন ডি। এই ছয়টা আমি বিভিন্ন ধরনের ক্রিয়েটিভ কমন লাইসেন্স পাও। এতিয়া এই ক্রিয়েটিভ কমন লাইসেন্স কেইটাই আমাক কি বুঝায়? কেতিয়াবা কি হয়, আমি যেতিয়া গুগলত বা যিকোনো ফটো এখন বা ভিডিঅ' এটা বা লিরিক্স বা এখন ছবি, পেইন্টিংস বা যিকোনো ধরনের গেমসবিলাক, কম্পিউটার গেমসবিলাকত সাধারণত এই লাইসেন্সবিলাক লিখা থাকে, নতুবা কি হয় কেতিয়াবা সিম্বলৰ সহায়ত দেখুৱাও থাকে। ঠিক এনেকুৱা ধরনের কেতিয়াবা লিখা নাথাকি পেলায় সিম্বলবিলাক দেখু মানে দিয়া থাকে, তাত আমি সেই সিম্বলবিলাক দেখি পেলায়ও আমি বুজিব পাৰিম যে তাত কোনখন লাইসেন্স লাগি আছে। সিসি বাই, সিসি বাই মানে হল যিকোন, যত সিসি বাই বুলি লাইসেন্সও থাকিব আমি বুজিম যে সেই বিশেষ বস্তুটো আমি যিকোনো ধরনের তারপরা কপি করব, ইডিট করব, তাক আমি বিভিন্ন ধরনের কামত ব্যবহার করব, কমার্শিয়াল কামতো ব্যবহার করব, কেবলমাত্র এট্রিবিউশনটো দিয়া দরকার। সিসি বাই এস এ, এস এ মানে শেয়ার এলাইক, যেদরে আছে তেদরে তাক আমি শেয়ার করব, তাক আমি লব পাৰিম, মানে আমি তাক কপি করে লব পাৰিম, আর যেদরে আছে তেদরে আমি তাক শেয়ার করব পাৰিম। সিসি বাই এন সি, এন সি মানে নন কমার্শিয়াল, তাক আমি কপি করব, যত সিসি বাই এন সি লাইসেন্স থাকিব তাক আমি কি করব, কপি করব, ডিস্ট্রিবিউট করব, ডিসপ্লে করব, রিমিক্স করব, মানে ইডিট করব, কিন্তু কমার্শিয়াল কামত আমি ব্যবহার করব নোৱাৰো। যত টকা পয়সার কথা আহিব, টকা পয়সার লেনদেনের কথা আহিব, বা ধরক ইউটিউবতে আমি দিলে তেনেকুৱা ফটো যত সিসি বাই এন সি থাকিব তেনেকুৱা ধৰণৰ ফটোত আমি কমার্শিয়াল কামত ব্যৱহাৰ কৰিব নোৱাৰিম, বা ইউটিউবতো দিব নোৱাৰিম, কাৰণ ইউটিউবৰ লগত টকা পয়সার কথা জড়িত হৈ থাকে। সিসি বাই এন ডি, যত সিসি বাই এন ডি থাকিব সেইবিলাক কি হ'ব, কেৱলমাত্ৰ কপি কৰিব পাৰিব, তাক দেখুৱাব পাৰিব, কিন্তু তাক ইডিট কৰিব বা ৰিমিক্স কৰিব নোৱাৰিব, সিসি বাই এন ডি। তাৰপিছত আহিব
CC by NCSA. NC আৰু SA দুয়োটাই থাকিব. NC আৰু SA দুয়োটাই আহাৰ লগে লাগে কি কৰিব পাৰিম, তাক আমি কপি কৰিব পাৰিম, ডিসপ্লে কৰিব পাৰিম, এখন তাক এটা নিৰ্দিষ্ট এটা লাইচেন্সৰ আওতালৈ আনিব পাৰিম, কিন্তু আমি তাক ৰিমিক্সো কৰিব পাৰিম, কিন্তু আমি তাক কমাৰ্চিয়েল কামত ব্যৱহাৰ কৰিব নোৱাৰিম. CC by NCND একেবাৰে শেষৰটো CC by NCND. এন চি আৰু এন ডি যেতিয়া দুয়োটাই থাকিব তেতিয়া আমি কি কৰিব পাৰিম, তাক মাত্ৰ শ্বেয়াৰ কৰিব পাৰিম আনৰ লগত, তাৰ বাহিৰে আমি একো কামতে ব্যৱহাৰ কৰিব নোৱাৰিম. এই লাইচেন্সকেইখনৰ ভিতৰত যিখন একেবাৰে ওপৰৰ লাইচেন্স আছে চি চি বাই লাইচেন্সখন আটাইতকৈ সহজ, একেবাৰে ফ্লেক্সিবল লাইচেন্স. চি চি বাই থাকিলে আমি সেই ফটোখন আমি য'তে ত'তে যিকোনো ধৰণে ব্যৱহাৰ কৰিব পাৰোঁ, কেৱল মাত্ৰ এট্ৰিবিউচনটো দিয়াৰ এটা দৰকাৰ, আমাৰ নৈতিক দায়িত্ব. আৰু একেবাৰে টান যিটো লাইচেন্স থাকিব সেইটো হৈছে একেবাৰে শেষৰটো চি চি বাই এন চি এন ডি. গতিকে খুব সহজ উপায়েৰে এনেধৰণে আমি এই কপিৰাইটখিনি বুজিব পাৰোঁ. চি চি বাই আৰু চি চি বাই এছ এ আমি কি কৰিব পাৰোঁ, শ্বেয়াৰ কৰিব পাৰোঁ, ৰিমিক্স কৰিব পাৰোঁ, কমাৰ্চিয়েল ইউজ কৰিব পাৰোঁ. চি চি বাই এন চি আৰু চি চি বাই এন চি এছ এ আমি শ্বেয়াৰ কৰিব পাৰোঁ, ৰিমিক্স কৰিব পাৰোঁ, মানে এডিট কৰিব পাৰোঁ, কিন্তু কমাৰ্চিয়েল ইউজ কৰিব নোৱাৰোঁ. আৰু একেবাৰে শেষৰ দুটা চি চি বাই এন ডি, চি চি বাই এন চি এন ডি, এই দুয়োটাত আমি কেৱল মাত্ৰ শ্বেয়াৰ কৰিব পাৰিম আৰু কিন্তু তাক ৰিমিক্সো কৰিব নোৱাৰোঁ আৰু কমাৰ্চিয়েল কামতো ইউজ কৰিব নোৱাৰোঁ. কপিৰাইটৰ বিষয়ে আমাৰ অধিক জানিবলগীয়া আছে, কিন্তু আজিলৈ ইমানখিনিয়ে। সম্পূৰ্ণকৈ শুনাৰ বাবে ধন্যবাদ।